Hello guys, welcome to Oriental IT Centre. Today, online class is going to be the classification of account. That is, account is going to be done. Delete account is going to be done. That is also going to be done. Types of account, that is, account or prokar. Accounts are going to be done. Personal account, real account or nominal account. पर्सनल अकाउंट अर्थात व्यक्तिगत अकाउंट रियल अकाउंट हल प्रकृति अकाउंट रियल अकाउंट आको दुटा भाग भाग करा है एटा हल टेंजिबल अकाउंट मूर्तवाचक अकाउंट और एटा हल इनटेंजिबल अकाउंट अमूर्तवाचक अकाउंट तार पछि आइल नोमिनल अकाउंट हल नाममात्र अकाउंट नेक्स्ट हल हमर पर्सनल अकाउंट माने हल व्यक्तिगत अकाउंट पर्सनल अकाउंट आर अकाउंट्स रिलेटेड टू एनी पर्सन्स और फर्म अकाउंट और ऑर्गेनाइजेशन ए अकाउंट बोर व्यक्ति नैबा फर्म नैबा संगठन होय संपर्कित होय पर्सनल अकाउंट की पर्सनल अकाउंट हॉल पर्सनल अकाउंट आर रिलेटेड टू एनी पर्सन और फर्म और एनी ऑर्गेनाइजेशन ए अकाउंट बोर व्यक्तिगत अर्थ और नैबा फर्म नैबा संगठन होय संपर्कित होय नेक्स्ट हमर अकाउंट हॉल रियल अकाउंट अर्थात प्रकृत अकाउंट रियल अकाउंट आर अकाउंट्स व्हिच रिलेटेड टू एनी टाइप ऑफ एसेट और प्रॉपर्टीज मतलब माने हल प्रकृत अकाउंट पर होइसे जे कोनो प्रकार संपद नैबा संपत्ति रहते हम प्रकृत अकाउंट ए अकाउंट टू आरो दुटा भागत भाग करा होइसे एटा होइसे टेंजिबल अकाउंट आरो एटा इनटेंजिबल अकाउंट नेक्स्ट आइल हमर टेंजिबल अकाउंट माने मूर्त अकाउंट अर्थात जेतो रियल अकाउंट तो कमी दुटा भागत भाग करिसो তার এটা হল টেঞ্জিবল একাউন্ট দিস ইনক্লুডস এসেট দ্যাট হ্যাভ ফিজিক্যাল এক্সিস্টেন্স এন্ড ক্যান বি টাচ যিটো এসেট অর্থাৎ যিটো বস্তু আমি হাত দিয়ে চুব পাৰোঁ স্পৰ্শ কৰিব পাৰোঁ যাৰ এটা ভৌতিক অস্তিত্ব আছে সেইটোক ইনটেঞ্জিবল টেঞ্জিবল একাউণ্ট বুলি কোৱা হয় ইনটেঞ্জিবল একাউণ্ট হ'ল ইয়াৰ পিছত ইনটেঞ্জিবল একাউণ্ট হ'ল দিজ এসেটস ডু নট হেভ এনি ফিজিকেল এক্সিষ্টেঞ্চ যাৰ কোনো ফিজিকেল এক্সিষ্টেঞ্চ নাথাকে আৰু কেন নট বি টাচ যাক আমি ধৰিব নোৱাৰোঁ হাউ এভাৰ দিছ কেন বি মেজাৰ্ড ইন টাৰ্মছ অফ মানি এণ্ড হেভ ভেলু এই সম্পদবোৰৰ কোনো ভৌতিক অস্তিত্ব নাই আৰু ইয়াক স্পৰ্শ কৰিব নোৱাৰি অৱশ্যে এইবোৰ ধনৰ হিচাপত ৰখা যায় আৰু ইয়াৰ মূল্য থাকে এইবোৰ একাউণ্টক ইনটেঞ্জিবল একাউণ্ট বুলি কোৱা হয় তিনি নম্বৰ একাউণ্ট হ'ল নমিনেল একাউণ্ট অৰ্থাৎ নামমাত্ৰ একাউণ্ট Nominal account are account related to income or gains and expense and losses. Jibilak account income naiba gain, nole expense naiba loss. Jibilak account ami transaction kuru hai transaction growth income naiba gain hoy. Aru jibilak transaction of expense naiba loss thake, hai bilak transaction hoda nominal account ot ahe. Namatra account kuru hoise, mane uparjon ba labh aru bae ba nuksan hoise sampurkita account. অর্থাৎ যিবিলাক ট্ৰেঞ্জেকশ্যনত আমাৰ ইনকাম আৰু লাভ হয় নাইবা লছ নাইবা খৰচ হয় ব্যয় হয় সেইবিলাক একাউণ্ট সদায় নমিনেল একাউণ্টত আহে তাৰপিছত আহিল টাইপছ অফ একাউণ্টক আমি কেনেকৈ এক্সাম্পল দি ভগাই দিব পাৰোঁ পাৰ্চনেল একাউণ্ট যেনে ৰাজু ৰাজেশ আৰু সুৰেশ ট্ৰেডিং কোম্পানী এটা পাৰ্চনেল একাউণ্ট কেপিটেল একাউণ্ট এটা পাৰ্চনেল একাউণ্ট চেৰিটেবল ট্ৰাষ্ট পাৰ্চনেল একাউণ্ট এক্স ৱাই জেড বেংক একাউণ্ট ৰাম একাউণ্ট কোম্পানী একাউণ্ট চব একাউণ্ট হ'ল এটা পাৰ্চনেল একাউণ্ট তাৰপিছত আহিল ৰিয়েল একাউণ্ট ৰিয়েল একাউণ্টক আমি যিহেতু দুটা ভাগত ভাগ কৰিব পাৰি সেইভাৱে আমি ইয়াত দেখাইছোঁ টেঞ্জিবল একাউণ্ট বিল্ডিং কেছ ষ্টেচনাৰী ইনভেণ্ট্ৰী এইবোৰ সদায় টেঞ্জিবল একাউণ্ট হয় কাৰণ এইবোৰক আমি স্পৰ্শ কৰিব পাৰি নাইবা এইবোৰ এটা ভৌতিক অৱস্থান আছে আৰু ইনটেঞ্জিবল একাউণ্ট হ'ল গুডউইল পেটেণ্ট কপিৰাইট ট্ৰেডমাৰ্কছ এইবোৰ হ'ল ইনটেঞ্জিবল একাউণ্ট যিবোৰৰ কোনো ভৌতিক অস্তিত্ব নাই বা হাতে দিয়া বিচাৰিব নোৱাৰোঁ গতিকে এইবোৰ ইনটেঞ্জিবল একাউণ্ট কিন্তু ইয়াৰ মূল্য বা টকাৰে জোখা যায় নমিনেল একাউণ্ট হ'ল ৰেণ্ট একাউণ্ট কমিশ্যন পে ৰিলেটেড একাউণ্ট ৰিচিভ একাউণ্ট চেলাৰী একাউণ্ট ৱাইজেছ একাউণ্ট কনভেন্স একাউণ্ট কাৰণ ইয়াতে যিকেইটা ট্ৰেঞ্জেকশ্যন আমি উল্লেখ কৰিছোঁ গোটেইকেইটাত লাভ লোকচান নাইবা ব্যয় নাইবা আয়ৰ উৎস আছে যেনেকুৱা ৰেণ্ট একাউণ্ট হয় তোমাৰ লছ হয় কমিশ্যন পে' কৰিলে আমাৰ লছ হয় যেতিয়া আমি কমিশ্যন ৰিচিভ কৰিম তেতিয়া আমাৰ প্ৰফিট হ'ব চেলাৰী আমাৰ লছ ৱাইজেছ দিলে লছ হ'ব কনভেন্স একাউণ্ট
জীবন একাউন্টত আমার লাভ লোকসান থাকে, এগুলো নমিনাল একাউন্ট বলে কোয়া হয়। সো থ্যাংক ইউ ফর ওয়াচিং দিস ভিডিও, থ্যাংক ইউ।